জৈব ভেঁকুৰ নাশক হিংগ্ৰাষ্ট্ৰ। ভেঁকুৰ অথবা ভেঁকুৰজনিত আক্ৰমণৰ ফলত শস্যৰ গুৰুতৰ ক্ষতি হয় আৰু যাৰ ফলত গুণাগুণ আৰু উৎপাদন দুয়োটাতে গুৰুতৰ লোকচান হোৱা দেখা যায়। ইয়াৰ ফলত উৎপাদনৰ পৰা হ'ব পৰা লাভ আৰু নগদ আয় হ্ৰাস পোৱা হেতুকে খেতিয়কসকল প্ৰভাৱিত হয়। কৃষিকাৰ্যত ভেঁকুৰজাতীয় ক্ষতি নিয়ন্ত্ৰণ কৰাৰ বাবে মহিলা খেতিয়কে হিংযুক্ত ভেঁকুৰনাশক ব্যৱহাৰ কৰিব পাৰে। হিংগাষ্ট্ৰ হৈছে পৰিৱেশৰ সৈতে অনুকূল জৈৱ ভেঁকুৰনাশক যিয়ে সকলো শস্য আৰু পাচলি খেতিত ভেঁকুৰৰ আক্ৰমণ প্ৰতিৰোধ অথবা নিয়ন্ত্ৰণ কৰিব পাৰে আৰু অধিক উৎপাদন পোৱাত সহায়ক হয়। হাততে পোৱা সামগ্ৰী ব্যৱহাৰ কৰি যিকোনো লোকেই সহজেই হিংগাষ্ট্ৰ প্ৰস্তুত কৰিব পাৰে। হিংগাষ্ট্ৰ প্ৰস্তুত কৰোঁতে ব্যৱহৃত সামগ্ৰীসমূহ গৰুৰ গোবৰ 5 কিলোগ্ৰাম, 3 লিটাৰ গোমূত্ৰ, 5 লিটাৰ পানী, 200 গ্ৰাম হিং, 150 গ্ৰাম চূণশিল, 500 গ্ৰাম গুড়। হিংগাষ্ট্ৰ প্ৰস্তুতকৰণৰ প্ৰক্ৰিয়া। এটা পাত্ৰত 5 লিটাৰ পৰিষ্কাৰ পানী ভৰাই লওক। 5 কিলোগ্ৰাম গৰুৰ গোবৰ, 3 লিটাৰ গোমূত্ৰ আৰু 500 গ্ৰাম গুড় তাতে যোগ দিয়ক। ভালদৰে মিহলি কৰক আৰু কিন্নন হবলৈ দিয়ক 4 দিনৰ বাবে থৈ দিয়ক। প্ৰতিদিনে এবাৰকৈ ঘোদালি দি থাকক। পঞ্চম দিনাখন 200 গ্ৰাম হিং আৰু 150 গ্ৰাম চূণশিল যোগ দিয়ক। আৰু তাৰ পিছত আকৌ 4 দিনৰ বাবে সেয়া মৰাপাতৰ বস্তাতে ঢাকি থৈ দিয়ক। 10ম দিনত মিশ্ৰণটো চেকি লৈ সেইখিনি এটা পাত্ৰত মজুত ৰাখক। হিংগাষ্ট্ৰ ব্যৱহাৰৰ বাবে সাজু হৈ গ'ল। 1 লিটাৰ হিংগাষ্ট্ৰ ছটিওৱাৰ বাবে সেইখিনিৰ লগত 10 লিটাৰ পৰিষ্কাৰ পানী মিহলি কৰিব লাগিব। ভালদৰে মিহলি কৰি ভাতিবেলাৰ ভাগত ছটিয়াওক। হিংগাষ্ট্ৰ হৈছে কম খৰচতে তৈয়াৰ কৰিব পৰা জৈৱ ভেঁকুৰনাশক। এয়া তৈয়াৰ কৰাটো ইমানেই সহজ যিকোনো লোকেই এয়া প্ৰস্তুত কৰিব পাৰে আৰু কৃষিকাৰ্য আৰু পাচলি খেতিৰ ভেঁকুৰজনিত ক্ষয় ক্ষতি প্ৰতিৰোধ কৰাৰ বাবে ব্যৱহাৰ কৰিব পাৰে। মোৰ নাম মিছ আইৰণ নেচা, গাঁও বনবৰীয়া। বনবৰীয়া মিলন আত্মসহায়ক গোটৰ মই সম্পাদিকা হওঁ। আৰ জি ফেন MKSPৰ জৰিয়তে মই ট্ৰেইনিং কৰি আহিছিলোঁ। তাৰ পৰা কিছুমান কীটনাশক, ভেঁকুৰনাশক, এনেকৈ হেৰি দ্ৰব্য বনোৱা, ঔষধ বনোৱা ট্ৰেইনিং কৰিছিলোঁ। তাৰপৰা আহি কেমিকেল দিয়া, যেতিয়া আমি সেই খেতি কৰিছিলোঁ তেতিয়া আমি বজাৰৰ পৰা কিনি আনি ঔষধবিলাক ব্যৱহাৰ কৰিছিলোঁ। সেইবিলাক কৰি বহুত টকাও খৰচ হয়, লগতে আৰু আমাৰ ক্ষতিও হয় স্বাস্থ্যৰ পিনে। সেইকাৰণে আমি আজি ভেনৰ পৰা ট্ৰেইনিং লৈ সেইবিলাক ঔষধ ব্যৱহাৰ কৰি, বড় মিশ্ৰণ ব্যৱহাৰ কৰি আমি বহুত ফল পাইছোঁ। আৰু অমিতাত মাৰিছোঁ, তাৰপৰা এই বিলাহী আলু এইবিলাকৰ খেতিত মাৰিছোঁ, তাৰপৰা বহুত ফল পাইছোঁ আৰু বহুত হেৰি হৈছে, লাভৱান হৈছোঁ। সেইখিনি কৰি আমি এতিয়া ভাল ফল পাইছোঁ।